পত্নী সন্তানৰ নিৰ্যাতন সহিব নোৱাৰি এজনৰ মৃত্যু, বাক্সাৰ মাধপুৰত যুৱকৰ মৃত্যুক লৈ চাঞ্চল্য, পৰকীয়া প্ৰেমৰ পৰিণতিতেই পুনৰ সংঘটিত হ'ল ভয়ংকৰ ঘটনা। বাক্সাৰ মাধপুৰত মৃত্যুক সাৱটিনলে এজন যুৱকে, মৃত যুৱকজন সঞ্জয় কলিতা। তাৰমানে বোৱাৰীটো এনেই তাৰমানে আহাৰ পৰা তাই মানে কেলেংকাৰী কেলেংকাৰী মানে এনেহেন তাই আইছি নিজে, মাকটোৰ লগত অহা যোৱা নাই। তাৰপিছত ইয়াতে দৰাও হাজালা, কইনাও হাজালা, এনেকৈ বিয়াটো হৈ গ'ল। এতিয়া তাই দুই নম্বৰী কিয় কৰিব লাগে? এতিয়া আজি আপোনালোকেতো শুনা পালাক, এতে কোনোবা এটা ল'ৰাক ভাল পায়, তেওঁলোকে গম পাব বা এইটো ৰাস্তাইদি যায় ভাল পাওঁটো, ল'ৰাটো এতিয়া ভাল পাওঁটো তেওঁলোকে জানে। তাই যদি ইয়াতে থাকে, মোৰ মনৰ ভাৱ ইয়াতে যদি থাকে, আমাৰ উঠি অহা প্ৰজন্ম যিবিলাক ল'ৰা, আমাৰ প্ৰজন্মবিলাক ডাঙৰ হৈ আহি আছে, যিবিলাক তেওঁলোককো তাই ধ্বংস কৰাৰ আগজাননী। মৃত যুৱকজনৰ পত্নীয়ে গাঁৱৰে চম্পক নামৰ এজন যুৱকৰ সৈতে দীৰ্ঘদিনে প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰি অহাৰ অভিযোগ ভুক্তভোগী পৰিয়ালটোৰ, যাৰ পৰিণতিত পৰিয়ালটোৰ মাজত সৃষ্টি হৈছিল পাৰিবাৰিক সংঘাতৰ। অৱশেষত পত্নী আৰু দুই সন্তানৰ অত্যাচাৰত গুৰুতৰভাৱে অসুস্থ হৈ মৃত্যুক সাৱটি লয় সঞ্জয় কলিতাই। তিনিওটো অত্যাচাৰ কৰে আৰু মাথা চাথা ফাটি ফালা বাহি দি গব, এনে অত্যাচাৰ তখন আমাৰটো ল'ৰাটোক অত্যাচাৰ কৰে। এইটো বোৱাৰী আৰু নাতি দুটা ল'ৰাজনক এনেকৈ ধৰক একমাহমান নহ'ল হেনে। ইতিমধ্যে দোষীৰ কঠোৰ শাস্তিৰ দাবীৰে বৰমা আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী পৰিয়ালটো। আৰক্ষীয়ে মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ লগতে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, নিউজ 18 অসম নৰ্থ ইষ্ট।